প্ৰমাণ দিব পাৰিব তথ্য সহকারে উনিওটো এজন মুল্লা হয় তো অটো দিনৰ পৰা যোনখিনি ইছলাম ধৰ্মৰ মানুহ আছিল তেওঁলোকে কি এটা ভুল পথত প্ৰচলিত হৈ আছিল নে হস্তিয়া জনপ্ৰিয়তা পাবৰ বাবে আপুনি এনে হম কাম কৰিছে নমস্কাৰ আপুনি চাই আছে জনতাৰ কণ্ঠ অসম জনতাৰ কণ্ঠ অসমৰ ষ্টুডিঅত আমি কেইবাটাও বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ ভিন্নজনৰ ভিন্ন মতামতৰ ওপৰত ভিত্তি কৰি আজি আমি উপস্থিত হৈছোহি সেইজন ব্যক্তিৰ ওচৰত গতিকে পলম নকৰোঁ সেইজন ব্যক্তিক চিনাকি কৰাই দিছোঁ মুস্তাফা কামাল আজহাৰী আপোনাক আমাৰ এই বিশেষ কথা বতৰা অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ ধন্যবাদ আজি আমি তেখেতৰ হৈ দুটামান ৰাইজৰ হৈ আচলতে দুটামান প্ৰশ্ন উত্থাপন কৰিম বিভিন্নজনে আমাক কৈছিল যে আপোনাক আমাৰ লগত এটা আলোচনাত বহিবৰ কাৰণে আপুনি যিহেতু বহু ফেচবুক পষ্টৰ জৰিয়তে বহু বিতৰ্কিত মন্তব্য কৰি আছিলে একাংশ ইছলাম সম্প্ৰদায়ৰ ওপৰত এই সন্দৰ্ভত আপুনি স্বইচ্ছাই কৰিছে নে নাই হস্তিয়া জনপ্ৰিয়তা পাবৰ বাবে আপুনি এনেসমূহ কাম কৰিছে চাওক জনপ্ৰিয়তা লাভ কৰিবৰ বাবে বহুত ৰাস্তা থাকে আৰু সেইবোৰৰ কাৰণে নহয় কথা হৈছে মই সত্য কথাখিনি ক'ব লাগিব ৰাইজক অত দিনৰ পৰা যোনখিনি ইছলাম ধৰ্মৰ মানুহ আছিলে তেওঁলোকে কি এটা ভুল পথত প্ৰচলিত হৈ আছিলে নে যিবোৰ মন্তব্য মই দিছোঁ সেইখিনি মন্তব্যত ভুল পথত আছিলে তেওঁলোক তেতিয়াহ'লে পূৰ্বপুৰুষসকলে আমাৰ নবীৰ জামানৰ পৰা যিসকল চলি আহিছিলে বৰ্তমান ডেটলৈকে তেওঁলোকে কি এটা ভুল পৰম্পৰাৰে চলি গ'ল নেকি যিসকল মৃত ব্যক্তিসকল তেওঁলোকেও আমাক এটা ভুল চিন্তাধাৰা দেখাই গ'ল নেকি এতিয়া একেবাৰে আমাৰ নবীৰলৈকে লৈ যাব নালাগে এইটো যোৱা 100 বছৰৰ পৰা এইবোৰ কণ্ডিশ্যন হৈছে আমাৰ সমাজত যোৱা 100 বছৰ আগত এইবোৰ একো নাছিলে যোৱা 100 বছৰৰ পৰা মানে ৰাইজক ভুল কথাখিনি শিকাইছে একাংশ মূল্যাই আপুনি এটা ভিডিঅ'ত উল্লেখ কৰিছিলে যে 31 ডিচেম্বৰৰ নিশা ইছলাম ধৰ্মাৱলম্বী লোকসকলে উদযাপন কৰিব পাৰে আমি যিমান দূৰ জানো কোনো ধৰণৰ ইছলাম ধৰ্মাৱলম্বী লোকসকলে 31 ডিচেম্বৰৰ নিশা কোনো ধৰণৰ এনেকুৱা বনভোজ উপভোগ কৰা নাছিল এই সন্দৰ্ভত আপুনি ক'লে কি যুক্তিৰ ভিত্তিত ক'লে কিহৰ যুক্তিৰ ভিত্তিত কৈছে এতিয়া ধৰক এটা মই কুৱেশ্যন কৰিব বিচাৰিম আপোনালোকে ক'ৰ পৰা জানিলে কথাষাৰ যে ইছলাম ধৰ্মত বনভোজ বা পিকনিক খাব নোৱাৰে আমি যিহেতু মৌলানাসকলে আমাক কৈছিলে জনাইছিলে যে এইটো কৰিব নাপায় বুলি কৈছিলে গতিকে নাপায়তো নাপায় আমি যিহেতু আলিমুলামা নহয় গতিকে ইমানখিনি আমি তথ্য সহকাৰে জানিব নিবিচাৰিলোঁ আপুনি তেনেস্থলত ক'ৰ পৰা ক'লে যে এইটো পাৰিব বুলি কিহৰ ভিত্তিত ক'লে সেইটোৱে আনচাৰটো আপুনিয়ে দিলে যে মই আচলতে সেইকাৰণে কথাখিনি কৈ আছোঁ যে মই ৰাইজে কথাবোৰ কোনেও নাজানে 100 বছৰৰ পৰা ৰাইজক ভুল শিক্ষা দি আছে একাংশ মোল্লাই আপুনিওতো এজন মোল্লা হয় তো মোল্লা বুলি মই যিহেতু যদিও এইটো ড্ৰেছত আছোঁ মই এটা শিক্ষা অৰ্জন কৰিছোঁ গতিকে সেইকাৰণে মোল্লা বুলি নহয় মই মোল্লা বুলি যিটো আপোনাৰ উদ্দেশ্য কৰোঁ সেইটো লাইনত বিলকুল মই নাই মই মোল্লা নহয় একাংশই কয় আপুনি এজন উচ্চ শিক্ষিত ভণ্ড মোল্লা এই ক্ষেত্ৰত আপুনি ৰাইজক ক'ব দিয়ক বহুতে কয় মোক চিনি নাপায় আপুনি স্বীকাৰ কৰিব আপুনি এজন ভণ্ড মোল্লা বুলি ডেফিনেটলি নহয় ভণ্ডটো সেইসকলে যিসকলে ধৰক মোৰ বিৰোধিতা কৰি আছে সেই গোটেইখিনি ভণ্ড হয় কিহৰ কাৰণে বিৰোধিতা হৈছে আপোনাৰ তেওঁলোকে বুজা নাই আৰু ৰাইজক তেওঁলোকে ভুল কথা বুজাই আছে অতদিনৰ পৰা তেওঁলোকে যোনসমূহ মাদ্ৰাছাত পঢ়িছিলে আপুনি কেইখনমান আজি কিছুদিনৰ আগত এটা ভিডিঅ'ত উল্লেখ কৰিছিলে যে অসমৰ আগশাৰী মাদ্ৰাছা বিশেষকৈ বাছকান্দি মাদ্ৰাছা সেই বাছকান্দিৰ নিচিনা মাদ্ৰাছাত পঢ়ি অহা আলিমুলামাসকলে তেওঁলোকেও ভুল পথত পৰিচালিত কৰিছিলে নেকি ডেফিনেটলি 100 বছৰৰ পৰা তেওঁলোকে যিবোৰ মন্তব্য মই দি আছোঁ মই মন্তব্য যিখিনি দিছোঁ সেইখিনি মন্তব্যৰ বিৰুদ্ধে যিসকলে কথাবোৰ শিকাইছে সেইজন বাছকান্দিয়েই নহওক কেলৈ ৱৰ্ল্ডৰ টপ লেভেলৰ জ্বৰে নহওক কিয় মই কৈছোঁ নহয় মাটিৰ তলৰ পৰা ফাটি ওলাওক আকাশৰ পৰা নামি আহক ভুল হয় আপুনি কেনেকৈ জানিলে আপোনাৰখিনি যে শ্ৰেষ্ঠ বা শুদ্ধ বুলি কোৰাণত পাইছোঁ আল্লাৰ বাণী নবীৰ বাণী আল্লাৰ বাণী বা নবীৰ বাণী পবিত্ৰ কোৰাণ শ্বৰীফ আমাৰ এজিলেই হয় তো তেনেক্ষেত্ৰত আপুনিও পৃথক তেওঁলোকৰ পৃথক কেনেকৈ হ'ব পাৰে তেওঁলোকে ভালকৈ পঢ়া নাই আকৌ এটা ক্লাছত যে আপোনাৰ 100 জনকৈ ষ্টুডেণ্ট থাকে গোটেইকেইজনেতো আপুনি ভাল মাৰ্ক নানে ন ঠিক আছে গোটেইকেইজনে নানিব পাৰে আপোনাৰ বাহিৰে বাকী সকলোৱে যে ভুলকৈ পঢ়িছে আপুনি কেনেকৈ গম পাইছে গম পোৱা সেইটো কাৰণে গম পাই আছোঁ যিখিনি কথা মই কৈছোঁ গোটেইখিনি শুদ্ধ হয় মই প্ৰমাণ কৰি দিম এতিয়া মোৰ বিৰুদ্ধে যেতিয়া কথা কৈ আছে তাতে বুজা গ'ল যে তেওঁলোকে অনলি 5 মাৰ্ক লৈহে পঢ়িছিলে অনলি 5 মাৰ্ক লৈ পঢ়িছিলে তেওঁলোকে যিহেতু মই মন্তব্যতে বুজি পাইছোঁ এজন মানুহে যেতিয়া মোৰ সন্মুখত কৈ দিব নহয় যে মোৰ ঠিকে দাঢ়ি ৰাখিবই লাগিব তেতিয়া লগে লগে গম পোৱা যায় এজন দাঢ়ি ৰাখিবই লাগিব বুলি কৈছে আপুনি উল্লেখ কৰিছে কোনে কৈছে নাম কওক আমাৰ বহুত আছে নহয় এতিয়া বহুত নহয় আপুনি স্পষ্ট কৰিব লাগিব যিহেতু আমাৰ দৰ্শকসকলে আমাক বিচাৰিব যে নাম কওক আপুনি নাম কওক এনেকুৱা চাওক নামটো ধৰক এটা দুটা নাই মই আপোনাক কেইটামান গেং কৈ দিওঁ এটা বেৰেলী গেং এটা আছে আমাৰ এজ এটা দেওবন্দী গেং আছে আপুনি নাম নিজে বিচাৰিব পাৰিব এই যিসকলে মোৰ বিৰোধিতা কৰিছে নহয় এওঁলোকক গৈ সুধিব খালি আপুনি আপোনালোকে সুধিব যে এমুঠি দাঢ়ি ৰাখা সেইটো ৱাজিব হয় নেকি মানে ৰাখিবই লাগিবই নেকি সেইটো সুধিব ন তেতিয়া আনচাৰটো তেওঁলোকে দিব
মত দুটা মই আপোনাৰ মতটো কৈ দিওঁ। মোৰ মত হৈছে দাড়ি ৰাখিব পাৰে যাৰ মন যায় ৰাখক, ঠিক আছে, কাৰোবাক কোনোবাই ৰাখিব পৰা নাই অসুবিধা আছে, ন' প্ৰব্লেম। ইয়াৰ বিৰুদ্ধে যিসকলে ক'ব এমুঠি ৰাখিবই লাগিব, সেই দলটো আপুনি নিজে উলিয়াই ল'ব, শ শ লাখ লাখ আছে। এনেকুৱা প্ৰমাণ দিব পাৰিব আপুনি কিসকল মূল্যায় কাক কৈছিলে যে দাড়ি ৰাখিবই লাগিব? আছে, প্ৰমাণ আছে, আপুনি প্ৰমাণ দিব পাৰিব তথ্য সহকাৰে। হয় হয়, চাওক, তথ্য মানে কি, যোৱা চাগে এক ডেৰ বছৰমান আগত মই লখিমপুৰত প্ৰেছ মিটে দিছিলোঁ, আৰু আপোনাৰ সেইটো সময়ত দৰঙৰ পৰা কিছু আপোনাৰ বেৰেলী মোল্লাসকলে তেওঁলোকেও প্ৰেছ মিট দিছিলে। এই গুৱাহাটীৰ কিবা নামো এটা আছিলে, কিবা নবীউল হক নেকি, আৰু বেৰেলীপন্থী মোল্লাইবোৰ দেই, তেওঁলোকে প্ৰেছ মিট দি অসমবাসী ৰাইজক আহ্বান জনাইছিলে যে অসমৰ পুৰুষসকলে এমুঠি দাড়ি ৰাখিবই লাগিব। ঠিক আছে, দাড়িৰ সন্দৰ্ভতো এৰিছোঁ, আহিছোঁ আন এটা প্ৰসংগলৈ। আপুনি যিহেতু নাৰীসকলক লৈ ইছলাম ধৰ্মত বিভিন্ন ধৰণৰ মন্তব্য কৰিছিলে, এই ক্ষেত্ৰত আপুনি কিয় এনেকুৱা মন্তব্য কৰিলে নাৰীসকলক লৈ, যিহেতু ইছলামত নাৰীসকলক যথেষ্ট সন্মান দিয়া হয়, আপুনি কিয় হঠাৎ এনেকুৱা এটা ঘোষণা কৰিলে ছ'চিয়েল মিডিয়াৰ যোগে? মানে কি ঘোষণা কৰিলোঁ নাৰীসকলৰ বিষয়ে? নাৰীসকলৰ তো বোৰকাটো পিন্ধিব লাগে, কিন্তু বোৰকাত কলা ৰঙৰ যিটো কাপোৰ আছে সেইটো বস্তুটো বুজিব লাগিব। কলা ৰঙৰ কাপোৰ যিটো আমাৰ বোৰকা বুলি ক'লে আমাৰ সমাজত কোনটো বুজা যায়? এটা কলা ৰঙৰ মূৰৰ পৰা একদম ভৰিলৈকে ঢাকি থকা এটা কলা আৱৰণ, সেইটো ইছলামত নাই। বৰ্তমান সময়ত যিহেতু আপোনাৰ নাম বিতৰ্কত চৰ্চা হৈ আহিছে, এই ক্ষেত্ৰত আপুনি কি ক'ব, বিতৰ্কৰ বাবে চৰ্চা হৈ থকাৰ বাবে আপোনাৰ ফূৰ্তি লাগিছে নে নাই, আপোনাৰ বেয়া লাগিছে? নাই, বেয়াটো লাগিছে, মোৰ বেয়া এইটোত লাগিছে, মই ভাবিছিলোঁ অসমৰ, ভাবিছিলোঁ নহয় কথাখিনি সঁচা হয়, আমাৰ অসমৰ মুছলমান ৰাইজ বহুত ধৰক শিক্ষিত হয়, কিন্তু তেওঁলোকে কথাবোৰ বুজা নাই যে। আপুনি স্বীকাৰ কৰিছে শিক্ষিত বুলি, আকৌ আপুনি পুনৰবাৰ কৈছে যে তেওঁলোকে 5% আলিমৰ ভিতৰতহে, আলিম নহয় আচলতে মোল্লাসকলক 5% নম্বৰ লৈ পাছ কৰিছে, আকৌ পুনৰবাৰ আপুনিয়ে স্বীকাৰ কৰিছে যে তেওঁলোক শিক্ষাৰ ক্ষেত্ৰত শিক্ষিত বুলি, এনেকুৱা কেনেকৈ হ'ব? আপুনিয়ে ক'লে কিছু সময় আগতে যে তেওঁলোক 5 নম্বৰ লৈ পাছ কৰিছে, আকৌ বৰ্তমান কৈছে যে শিক্ষিত, এইটোতো নহ'ব, এনেকৈতো আপোনাৰ মুখেৰে ওলাইছে। আপুনি মোৰ কথাখিনি বুজিয়ে নাপালে তাৰমানে, প্ৰথম কথা আপোনালোকে, আপুনি ক'লে 5 নম্বৰ লৈ পাছ কৰিছে কিন্তু আকৌ শিক্ষিত বুলি। মই আগতে মন্তব্য ৰিপ্লে কৰিব ৰেকৰ্ডিং হৈ আছেতো, মই তাত কৈছিলোঁ যে মোল্লাসকল, পাৰ্টি আছে দুটা, এটা আছে মোল্লা পাৰ্টি আৰু এটা আছে জনসাধাৰণ, জনসাধাৰণৰ কোনো দুখ নাই, মই মোল্লাসকলে যি কয় সেইটো শুনক, জনসাধাৰণৰ কোনো দুখ নাই, জনসাধাৰণক যি শিকাব তেওঁলোকে সেয়াই শিকিছে, যিহেতু আৰবী ভাষা নাজানে তেওঁলোকে, কোৰাণখন যে গভীৰভাৱে অধ্যয়ন কৰিব নোৱাৰে তেওঁলোকে, হয়নে? মই যে অলপ আগতে কৈছিলোঁ 5 মাৰ্ক লৈ পাছ কৰিছে, জনসাধাৰণক কোৱা নাইতো, মই মোল্লাসকলৰ কথা কৈ আছোঁ। আপোনাৰ কোনোবাখনত এতিয়া যে মই কৈ আছোঁ যে অসমৰ মুছলিম ৰাইজ শিক্ষিত বুলি মই যে জানিছিলোঁ, ভাবিছিলোঁ, ভাবোঁ, সেইটো জনসাধাৰণৰ কথা মই কৈ আছোঁ, জনসাধাৰণ আমাৰ অসমৰ শিক্ষিত হয় কিন্তু তেওঁলোকে কথাবোৰ বুজিব পৰা নাই, একাংশ মোল্লাই বাধা দি আছে, আপুনি কথাবোৰ মিক্স নকৰিব আপোনালোকে। ঠিক আছে, আপুনি বাৰেপতি টাৰ্গেট কৰি আছে মোল্লাসকলক, ঠিক আছে, সেই মোল্লাসকলৰ ওপৰত আপোনাৰ কোনোবা এজন বা নিৰ্দিষ্ট 2-4জনৰ ওপৰত আপোনাৰ আক্ষেপ আছে নে নাই, গোটেই সম্পূৰ্ণ মোল্লা জাতিটোৰ ওপৰত আপোনাৰ? এই কথাষাৰ আপোনাক আকৌ ক'লোঁ, এতিয়াও কৈছোঁ, যিসকলে মোৰ বিৰোধিতা কৰি আছে সেইজন যোনেই নহওক, তেওঁলোকৰ প্ৰতি মোৰ এটা খং সদায় আছে, থাকিব, যিহেতু তেওঁলোকে ভুল কথা প্ৰচাৰ কৰিছে, কিয় তেওঁলোকে কৰিব ভুল কথাহে, আৰে কৰিব আছে, বেলেগ কাম কৰক না, মোল্লাগিৰি বাদ দি বেলেগ কাম কৰক না, ৰাইজক কিয় ভুল কথা প্ৰচাৰ ৰাইজৰ মাজত বিয়পাইছে, সেইটো তেওঁলোকৰ সেই তেনেকুৱা ব্যক্তিৰ কাৰণে মই কৈছোঁ। যদি সেইসকল মোল্লা আমাৰ লগত আহে, আপোনাকো বিচাৰে, তেওঁলোকৰ লগত আলোচনাত মিলিত হ'ব নি আপুনি? মইতো মাতিয়ে আছোঁ, এতিয়া মই 1x1 আলোচনা কৰিব নোৱাৰোঁ বাবা, এতিয়া অসমত 50,000 মোল্লা আছে, হেড মোল্লা গুৱাহাটীত আহক, চৰ্তখিনি মই বান্ধি দিছোঁ, অমুক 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 চৰ্ত, মোক এই ত্ৰিপুৰাৰ পৰা কোনোবা বাঙালীয়ে, বাংলাদেশৰ পৰা কোনোবা বাঙালীয়ে ফোন কৰে, আৰে অসমত শুদ্ধ অসমীয়া ক'ব পৰা এজন ব্যক্তি লাগে যাতে অসমৰ সকলো জাতি জনগোষ্ঠীৰ লোকসকলে মোৰ কথা বুজে, আৰু আমাৰ ইছলাম ধৰ্মক যে মোল্লাসকলে কেনেকৈ ধ্বংস কৰি আছে, ঘূণৰ দৰে খাই আছে, সেইটো যাতে বুজে, সেইকাৰণে মই বিচাৰি আছোঁ হেড মোল্লাজন আহক, এইটোতো এটা চলিউশ্যন হয় ন, 1x1 মই কি গোটেই জীৱন পাতি থাকিম নেকি এজনৰ পিছত এজনৰ লগত, গতিকে হেড গুৰুজনক পঠাই দিলে হ'ল, মহাগুৰু, মহাগুৰু আহিলে মহাগুৰুৰ লগতে পাতি একেদিনে ফাইনেল গেম আছে নহয়, সেনাপতি সেনাপতিৰ মাজত হ'ব, মই মোৰ কোনো দল নাই, মই অকলশৰীয়া, তেওঁলোকৰ সেনাপতিক মই বিচাৰি আছোঁ, সেনাপতি ওলাই নাহে কেলে, এইটো ৰাইজক এই প্ৰশ্নটো আপোনালোকে তেওঁলোকক কৰিব লাগে, সেনাপতি কিয় ওলাই নাহে?
প্ৰিয় দৰ্শক, এ আছিল মুস্তফা কামাল আজহাৰী। আপোনালোকে নিশ্চয় তেওঁ মন্তব্য শুনিলে আৰু মোল্লাসকলক উদ্দেশ্য কৰি তেওঁলোকেও ক'লে আৰু আহক আপোনালোক মোল্লাসকলো আহক, এখেতো আহিব, আমি আলোচনা কৰিম। মই পুনৰবাৰ কৈছোঁ, আগৰ ভিডিঅ'টোতো উল্লেখ কৰিছিলোঁ, যিহেতু আমি আগৰ সম্প্ৰচাৰ কৰিছিলোঁ এটা বাতৰি, তাতো আমি উল্লেখ কৰিছিলোঁ যে দুয়োপক্ষ যেতিয়া আমাৰ লগত আলোচনাত মিলিত হ'ব তেতিয়া আমি সেই সমস্যাৰ সমাধান কৰিব পাৰিম। গতিকে আজিৰ এই চমু কথা বতৰাৰ অনুষ্ঠানটি ইমানতে সামৰিছোঁ। শুভৰাত্ৰি।